মই ভবা নাছিলোঁ যে গৈ পেলাই আকৌ শিল্পা শেট্টিয়ে কেতিয়াবা মোক এৱাৰ্ড দিব। সঁচাকৈ ক'বলৈ গ'লে মোৰ এনেকুৱা ষ্টুডেণ্টো আছে যোনে মান্থলি মানে 5 to 6 lakhs ইনকাম কৰে। 5 to 6 lakhs এক মাহত। গতিকে ভাবক মানে এজন ষ্টুডেণ্টে যদি 5-6 lakh টকা ইনকাম কৰিব পাৰে বাৰটো মই কৈ দিলো আৰু আপোনালোকে নিজে ইমানটো গেছ কৰক কিমান ইনকাম কৰিব। নিজতকৈ বিশ্বাস বেলেগক কৰিবও নালাগে আৰু মই ভাবোঁ নিজৰ কাৰণে নিজেই যথেষ্ট। নমস্কাৰ, মই হিমাশ্ৰী শইকীয়া আৰু আজি আমাৰ লগত আছে এগৰাকী বা, বাৰ নাম হৈছে ৰিমলি বা আৰু তেখেতে ৰিচেণ্টলি শিল্পা শেত্ৰীৰ পৰা এটা এৱাৰ্ড পাইছে। কিন্তু এৱাৰ্ডটো কিয় পাইছে আৰু কেতিয়া পাইছে সেইখিনি কথা আজি আমি বাৰ লগত পাতিম। আৰু বা প্ৰথমতে আপোনাক স্বাগতম জনাইছোঁ। ধন্যবাদ, মোৰো ভাল লাগিছে আজি তোমালোকৰ ষ্টুডিঅ'ত এনেকৈ আহি সদায় চাই থাকোঁ ফেচবুকতে, আজি তোমাক লগ পাই খুব ভাল লাগিছে। আজি এৱাৰ্ডটো একচুৱেলি মই পাইছোঁ, মই যিহেতু উলুবাৰীত থাকোঁ, কৈ লৈছোঁ অকণমান, মই বেকিং ক্লাছেছ দিওঁ আৰু ধৰি লওক বেকাৰী সকলোখিনি ক্লাছেছ মোৰ তাতে আছে, আপোনালোকে যদি গুগলত চাই তেতিয়াও দেখিবলৈ পাব। গতিকে এইবাৰ নৰ্থ ইষ্টৰ বেষ্ট বেকিং ক্লাছেছ এৱাৰ্ড পাইছোঁ, তাৰ কাৰণে এইবাৰ লাষ্ট ডিচেম্বৰত বিজনেছ গ্ল'বেল বিজনেছ এৱাৰ্ড একচুৱেলি এইটো এভৰি ইয়েৰ দিয়ে। তো এইবাৰতো মই প্ৰথমবাৰৰ কাৰণে গুৱাহাটীৰ পৰা গৈছোঁ, নৰ্থ ইষ্টৰ কাৰণে মানে প্ৰথম ময়ে পাইছোঁ আৰু লাকিলি শিল্পা শেট্টিয়ে দিছে আৰু বিৰাট হেপী সেইকাৰণে শ্বেয়াৰ কৰিবলৈ পাইছোঁ সকলোৰে লগত। কিমানে চ' আপোনাৰ বেকিং ক্লাছৰ কথা এইখিনি কথাটো পাতিমেই, বিজনেছৰ কথা। তো প্ৰথমতে একদম আৰম্ভণিৰ পৰা সুধিব বিচাৰোঁ, মানে কেনেকৈ আপোনাৰ প্ৰত্যেকজন ব্যক্তিৰে সংগ্ৰাম থাকে, আপোনাৰো তেনেকৈ সংগ্ৰাম হৈছে থাকে, প্ৰথমতে আপুনি কি কৰিছিলে, সংগ্ৰাম কেনেকুৱা আছিলে সেইখিনি কথা কওকচোন অকণ। তেনেকৈ ক'বলৈ গ'লেতো এনেই বহুত দীঘলীয়া হয়, কিন্তু চুটিকৈ ক'বলৈ গ'লে মই আচলতে একেবাৰে বেলেগ এটা লাইনৰ পৰা আহিছিলোঁ, কাৰণ মই নিউজ লাইভত এজ এ নিউজ এংকাৰ কৰিছিলোঁ জব, আৰু খুব ধুনীয়া সময় আচলতে সেইখিনিও মোৰ কাৰণে, কাৰণ যিহেতু এংকাৰিং কৰা আৰু সদায় কিবা এটা খানা মানে খোৱা বস্তু বনোৱা আগৰ পৰাই খুব চখ, আৰু মানে কি হয়তো ভাবি লৈছিলোঁ মানে হয়তো মই এংকাৰিং কৰিম আৰু নহ'লে মই কিবা ফুড মানে ফুড ৰিলেটেড কিবা এটা কৰিম। মাছকম কৰিছিলে নেকি আপুনি? নাই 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 কৰা, ইণ্টাৰেষ্ট আছিলে কাৰণে, কালচাৰেল লাইনটোৰ প্ৰতি অকণমান ইণ্টাৰেষ্ট আগৰ পৰাই আছিলে, অকণমান সৰু সুৰা এক্টিঙো কৰিছিলোঁ, কৰিছিলোঁ তাৰপিছতে ৰং চেনেলত কৰিছিলোঁ দুই এটা প্ৰগ্ৰেম, তাৰপিছৰ পৰা তাতে ৰিণিকী ভূঞা মেম তেওঁক সদায় মানে মই থেংক ইউ ক'ম, কাৰণ তেওঁৱে মোক প্ৰথম লৈ গৈছিলে নিউজৰ মাজলৈ, তেওঁ কৈছিল যে পাৰিবা নিউজ, মই কৈছিলোঁ যে নাই মই চাগে প্ৰগ্ৰেমহে পাৰিম, তেওঁ খুব মানে সাহস দিছিল যে নাই তুমি নিউজ পঢ়িব পাৰিবা, নিউজ পেপাৰ পঢ়া এনেকৈ অলপ চেষ্টা কৰা নিশ্চয় পাৰিবা, তেনেকৈ আৰম্ভ হ'ল, নিউজ পঢ়িলোঁ, খুব ভাল লাগিল, তেনেকৈ প্ৰায় 7-8 বছৰমান সেনেকৈ গুচি গ'ল। আৰু কিমান চনৰ কথা এইটো, কিমান চনৰ? এইটো 2011-মানৰ কথা, তেনেকুৱাই হ'ব। তাৰপিছৰ পৰা আৰু এটা মাজতে ডিষ্টাৰ্ব দিছোঁ দেই, মানে পঢ়া শুনা আপুনি কিমান কৰিলে, তাৰপাছত আপুনি প্ৰথম কাম এইটোৱে আছিলে নে তাৰ আগত বেলেগ আছিলে? নাই নাই একদম এইটোৱেই, তাৰমানে কি এনেই মই গ্ৰেজুৱেশ্যন কৰিছোঁ কিন্তু তাৰপিছতে আকৌ এক্টিং কৰিছিলোঁ, সৰু সুৰাকৈ কৈছিলোঁ কিবা কিবি অলপ চিৰিয়েল টিৰিয়েল দূৰদৰ্শনতো কৰিছিলোঁ, তাৰপিছত ৰং চেনেলতো সৰু সুৰা সেই প্ৰগ্ৰেমছবিলাক কৰিলোঁ, তেনেকৈ তেনেকৈ গ'ল। তাৰপিছত লাহেকৈ কি হ'ল, বিয়া হ'লোঁ 2016-ত, তো বিয়া হোৱাৰ পিছত মোৰ এটা বেবী আছে, 4 বছৰীয়া ল'ৰা এটা আছে, আহিছে সিও বাৰু, আহিছে লগতে আহিছে, স্পাইডাৰমেনৰ ভিডিঅ' চাই আছে দেই, তাৰ খুব ফেভৰেট, গতিকে তেনেকৈ তেনেকৈ আগবাঢ়ি গ'ল। কিন্তু যিহেতু এটা বাচ্চা থাকিলে আচলতে অকণমান মিলাবলৈ কেতিয়াবা অসুবিধাও হয় কিছুমান ক্ষেত্ৰত, গতিকে নিউজবোৰ আমাৰ ধৰি লওক ৰাতিলৈকেও থাকে, কেতিয়াবা ৰাতি 12 বাজি যায় 1 বাজি যায়, টাইম মানে আৰু উপায়ো নাই, কৰিবই লাগিব, প্ৰফেশ্যন যি হিচাপে যিহেতু লোৱা যায় তেতিয়াতো কৰিব লাগিবই, গতিকে সেনেকৈ কৰিও গৈছিলোঁ। কিন্তু মানে বেবী হোৱাৰ পিছত অকণমান সেনেকুৱা অকণমান টাইমৰ কাৰণে অকণমান খেলিমেলি এটা আহিলে, যাৰ কাৰণে মই এটা বেলেগ ছেগমেণ্টত গ'লোঁ, সেইটো হৈছে সেই কেকৰ ৰিলেটেড বেকাৰী গোটেইখিনি। কেকৰ প্ৰতি মানে ইণ্টাৰেষ্ট কেনেকুৱা, মানে কেকে যে বেকিঙৰ এনেকৈ ষ্টাৰ্ট কৰিম সেইটো কেনেকৈ আইডিয়াটো আহিলে? সেইটো আইডিয়াটো আহিলে মানে খোৱা বস্তু বনোৱা মানে এই আচলতে হেৰিটো ঘৰৰ পৰাই আহিছে, মাৰ খুব আচলতে চখ আৰু মোৰ আইতাৰ খুব চখ দেই, মোৰ মাৰ ঘৰ তেজপুৰত, গতিকে আইতাক আজিও কওঁ, আইতা এতিয়া নাই বাৰু, কিন্তু সৰুৰ পৰাই দেখিছোঁ আইতাই সৰু সুৰা বস্তুবিলাক ইমান ধুনীয়াকৈ বনায়, মানে সেই দিনতে যদিও মই গুৱাহাটীৰ পৰা যাওঁ বন্ধবোৰত থাকিবলৈ যাওঁ, তেজপুৰতে মোৰ জন্ম দেই, তাতে আচলতে মাৰ ঘৰ এতিয়া বেলতলা,
কিন্তু যেতিয়া গরম বন্ধত যাওঁতে আইতাই খুব ধুনিয়া ধুনিয়াকে একদম জাম জেলি আচাৰ এবিলাক বনায় খুব গৰু আছিলে মানে আইতাহঁতৰ ঘৰত ঢেৰ গৰু আছিলে গাখীৰ বহুত আৰু তেতিয়া মানে সেই পেৰা চেৰা মিঠাই চিঠাই খুব আইতাই বনায় সেইবোৰ তেতিয়াৰ পৰা কিবা এটা চাগে আহিল আইতাৰ পৰা মালে মাৰ পৰা মোলে চাগে তেনেকুৱাকে আহিল জেনেটিকেলি আহিছে আৰু ক'ৰবাত নহয় ক'ৰবাত মানে মোৰ হাজবেণ্ডেও বহুতখিনি মোক 100% ছাপৰ্ট কৰিছে এইটো ক্ষেত্ৰত গতিকে তেওঁ গমো পালে ক'ত মোৰ আচলতে নিচাটো আছে ঠিক তেনেকে বস্তুটো এইটোলৈ গ'ল ময়ো বহুত জেগাত এতিয়ালৈকে নিজেও শিকিলোঁ ইণ্ডিয়াত শিকিছিলে আপুনি মোৰ দিল্লীত শিকা হ'ল বেংগালোৰত শিকিলোঁ বম্বেত শিকিলোঁ তেনেকৈ এনেকৈ বহুতকেইটা জেগাতে ইণ্ডিয়াৰ হ'ল বাৰু শিকা ৰিচেণ্টলি মই ডুবাইটো গ'লোঁ ডুবাইত গৈ পেলাই এটা কোৰ্চ কৰি আহিছোঁ মানে ফুল মানে বেকাৰী ছেগমেণ্টৰ ওপৰত আৰু ইণ্টাৰেষ্টিং কথা য'ত শিকিবলৈ গৈছোঁ তেওঁলোকক মই কোৱা নাছিলোঁ আচলতে মই যে অলৰেডি কৰি আছোঁ আৰু কিবা এটা বস্তু সদায় শিকিবলৈ গ'লে নিজে জানা দেখুৱালে অলপ ভাল নালাগে নহয় জানো গতিকে মই কিন্তু নৰ্মেলিয়ে কৈছোঁ শিকিছোঁ কিন্তু তেওঁলোকে মোৰ কামবোৰ যি যি কৰিব দিছে মই যদি 10 মিনিটৰ কাম এটা কিবা দিছে মই 2 মিনিটত কৰি দিছোঁ ইমান ইমপ্ৰেছ হৈছে তাৰপিছত তেওঁলোকে নিজে ডিছকাছ কৰিছে কিবা কৰি পেলাই মোক সুধিলে যে তুমি কি কৰা আচলতে মই দেখুৱালোঁ মোৰ কামবিলাক চাব খুজিলে দেখুৱাওঁতে আকৌ তেওঁলোকে অফাৰ কৰিলে যে তেওঁলোকৰ তাত শিকাব লাগে ডুবাইত তো সেইটোতো সম্ভৱ নহয় বাৰু ইয়াতে যিহেতু মই গোটেইখিনি কৰি লৈছোঁ কিন্তু মোৰ কাৰণে সেইটোৱে মানে খুব এটা ভাল লগা কথা যে নোকোৱাকৈ যে কোনোবাই মোৰ কামটো দেখি যে সেই বস্তুটো অফাৰ কৰিছে খুব হেপি আৰু সেইটো কাৰণে তো তাৰ পৰা আহিলোঁ আহি পেলাই যোনটো এৱাৰ্ডৰ কথা কৈছিলা নৰ্থ ইষ্টৰ পৰা যিহেতু বহুত বেলেগ বেলেগ জেগাৰ পৰা মোৰ তাতে শিকিবলৈ আহে ষ্টুডেণ্টবিলাক গতিকে তেওঁলোকেও মানে এতিয়া যিমানখিনি গ'ল শিকা হ'ল নৰ্থ ইষ্টৰ বেষ্ট ক্লাছেছ এৱাৰ্ড লাষ্ট 3 ইয়াৰ্ছ আমি পাইছোঁ সেইটো ভাল লগা কথা তোমাৰ লাষ্ট ইয়াৰ 2 বছৰ আগতে দিল্লীত মেৰিট এৱাৰ্ডতো পাইছিলোঁ তাৰে জুৰি মেম্বাৰ্ছত সঞ্জীৱ কাপুৰ ভিকি ৰত্নানী গোটেইখিনি আছিলে আৰু তো তাতেও পালোঁ তাৰপিছত এইবাৰ এই গ্ল'বেল বিজনেছ এৱাৰ্ডটো মুম্বাইত পালোঁ যিটো তুমি ক'লাই শিল্পা শেট্টীয়ে দিছিলে গতিকে সেয়াই আৰু চলি আছে তেনেকৈ তাৰপাছত আপুনি ডুবাইৰ পৰা আহিলে আহি পেলাই এটা নিজে ইনষ্টিটিউট মানে নিজে খুলিছে আপুনি তাতে আপুনি ট্ৰেইনিং দিয়ে কুকিঙৰ মানে এতিয়া খোলা নহয় আগৰ পৰাই আছে মোৰ সেইটো বস্তু কেতিয়া খুলিছিলে এখন এইটো 2016তে আৰম্ভ হৈছিল 16তে আৰম্ভ হৈছিলে 16ৰ পৰাই চলি আছে আচ্ছা ষ্টুডিঅ' হয় মোৰ উলুবাৰীতে হয় প্ৰথম সৰুকৈ আৰম্ভ কৰিছিলোঁ ঘৰৰ পৰাই তেনেকৈ আৰম্ভ হ'ল তাৰপিছত তেনেকৈ কৰি কৰি আচলতে মই যেতিয়া নিউজ লাইভত চাকৰি কৰিছিলোঁ তেতিয়া মই এটা সদায় উইক অফ এটা পাওঁ ন সেই উইক ডেইজটোতে মই ক্লাছ কৰোঁ তাৰমানে তেতিয়া অকণমান অকণমানকৈ চলাই আছিলোঁ বস্তুটো চবেই কয় তই এটাই দিন মানে ফ্ৰী পাৱ কিবা কিবি প্লেনিং কৰিব পাৰ তই আকৌ ক্লাছ কৰ দিনটো নাই মোৰ ভাল লাগে যে সেই বস্তুটো কৰি তো তেনেকৈ কৰি কৰি সেইকাৰণে চাগে মই একদম মানে গ্ৰাছ লেভেলৰ পৰা আৰম্ভ কৰিব লগা নহ'ল কষ্টটো তেতিয়াই কৰিছিলোঁ যে বস্তুখিনি তো তেনেকৈ যেতিয়া জব বাদ দিলোঁ ঠিক 100% ইয়াতে দিব পাৰিলোঁ ফ'কাছ কৰিব পাৰিলোঁ তো তেতিয়াৰ পৰা ষ্টুডিঅ' খুলিলোঁ ষ্টুডিঅ'ৰ পিছত লাহে লাহে মানুহে বুজি পালে জানিবলৈ ল'লে ইয়াতে অপশ্যন বহুত কম আছিলে তেতিয়া এতিয়া অপশ্যন বহুত হ'ল কিন্তু যদিও বহুত হ'ল তেওঁলোকে যদি এডভান্স শিকিব খোজে তেতিয়াহ'লে মানে আমাৰ তাত আহিলে গোটেইখিনি পাব আৰু কেকৰ ক্লাছো আজিকালি দেখি চাই বহুততে আছে মানে গলিয়ে গলিয়ে আজিকালি কেক থাকেই কিন্তু মানে ধৰি লওক আপুনি কৈছিলে অথনি দেই ডেকৰেশ্যনবিলাক কিছুমান ভাল থাকে টেষ্ট নহয় সেইটো স্পেচিয়েল পাবলৈ হ'লে মানে কেনেকৈ আগবাঢ়িব লাগিব বা কেনেকুৱা ধৰণে আগবাঢ়িব লাগিব আপোনাৰ মতে সেইটোৱে তাৰমানে মেইন কথাটো হৈছে ধৰি লোৱা আজিকালি ইমান কম্পিটিশ্যন চবেই ইটোতকৈ সিটো বেছি ভাল কৰিবলৈ চেষ্টা কৰে গতিকে আন 10টা অপশ্যন যাতে এৰি পেলাই তোমাৰ তাত আহে সেই বস্তুটো কোৱালিটিটো তুমি দিব জানিব লাগিব প্লাছ অকল দেখিলেই ভাল হ'লে নহ'ব খালেও ভাল লাগিব লাগিব কাৰণ চাবাচোন কেতিয়াবা খুব ধুনীয়া বস্তু এটা আমি এবাৰেই খাম বাৰে বাৰে খাবলৈ নাযাওঁ প্ৰথমবাৰ গ'ল আৰু কিন্তু খাবলৈ যোনটো ভাল লাগে আমি বিচাৰি বিচাৰি যাম হয়নে গতিকে সেইটোৱে কথা তাৰো বহুত ছিক্ৰেটছ থাকে ক্লাছত গোটেইখিনি আপোনালোকে গম পাব যদি আহে শিকিবলৈ তেতিয়া টিপছ থাকে বহুত ছিক্ৰেটছ থাকে ক্লাছ ল'লেহে গম পাব বাৰু আৰু বহুত বেছি দীঘলীয়া ক্লাছ নহয় কিন্তু আমাৰ মানে একদম দুদিনীয়া ক্লাছৰ পৰা আৰম্ভ হয় 2 ডেইজৰ আছে 4 ডেইজৰ আছে 7 ডেইজ 10 ডেইজ ডিপ্ল'মা কোৰ্চো আছে তেনেকুৱা বেলেগ বেলেগ কোৰ্চ আছে মানে চবৰে নিজৰ যিটো সুবিধা সেই হিচাপত শিকিব পাৰে একদম মানে মিনিমাম ফিজৰ পৰা আৰম্ভ কৰি গোটেইখিনি বস্তু তাতে ইনক্লুড হৈ থাকে কেকৰ বাহিৰৰ বেলেগতো আপুনি বেকাৰী থাকে সেইখিনি কথা কওকচোন বাকী ব্ৰেড পিজ্জা
puff, cookies, tomar chocolate or class, brownie class, blondie class, wedding cakes. Aur aajkali dekhi sa mane like thorula bast cake buli koy. Amar yate lahe lahe ahise niki moy man gompu anai. Thorula tumi hoy na mo tumake cake or hisapot banai dibo parim. Himashree ke banai dibo parim as a cake. Gotike hebu trend aru bhalke ahibo pisol moy bhabisu. Aru jehetu aru eta important kotha itu je moy bar bahut kini subidha thorilua ghorua phalor pra subor pra paisu family friends subor pra paisu jar karone moy bahirot goi hiki ahi yat hikabo parisu kintu bhitorua bahut enuka jega thake amar ahomote hok northeastote hok jo manuh bilak iman bhitorua jega thake teoluke guwahatile ahibo pra tu dangor kotha hoyne noy aku bahirolo jabo pra tu sombhob nohobo pare gotike moy bhabisu mane he bostu tu moy jehetu hiki ahisu gotike teoluke dhuniyake he gutte advanced techniques kini guwahatite etia subidha mane gutte kini mutat pabo hikibole ahibo pare aru tar karone iman dhorole jabole na lage moy jehetu gutekhini gyan loi ahisu apunalokor karone mane gutekhe hikabor hikabor karone gotike teoluke ekdom guwahati ahi pele hikibo pare aru tatke subidha tu hoise ki bahut duror prao kisuman ahe rilwa ini lora swali sobe hikibo pare student kiman asa apunar etia মানে স্টুডেন্ট ব্যাচ বাই ব্যাচ আমাৰ চেঞ্জ হৈ থাকে আচ্ছা এটা কিমান হৈ আছে বৰ্তমান নহয় তেনেকুৱা নহয় ধৰি লোৱা এটা ব্যাচ আজি ষ্টাৰ্ট হৈছে ন হেই ব্যাচটো হেই হ'ব যেতিয়া তেতিয়া তেওঁলোকৰ কমপ্লিট হৈ যায় তেতিয়া আমি নতুনকৈ লওঁ তেনেকুৱা ধৰি লোৱা ডিপ্লোমা ব্যাচত আমি বহুত বেছি ষ্টুডেণ্ট নলওঁ মেক্সিমাম 12 জন লোৱা যায় বৰ্তমান যাতে চবেই ইণ্ডিভিজুৱেলি শিকিবলৈ পায় মানে যিটো হেণ্ডছ অন ক্লাছ চবেই হাতেৰে কৰিব পাব লাগিব বেছি হ'লেও বহুত খেলি মেলি হয় তো সেইটো কাৰণে আমি সেনেকৈ মিনিমাম ষ্টুডেণ্ট লওঁ আৰু বাকীবিলাক ক্লাছটো এজন হ'লেও অকলে আহি শিকিব পাৰে দুজন তিনিজন এনেকৈও আমি অকলেও প্ৰাইভেট ক্লাছো লওঁ তেনেকৈও শিকিব পাৰে আৰু মানে সেই আৰু গোটেইখিনি ইয়াতেই আছে যেতিয়া চবেই আহি পেলাই শিকিব পাৰে সুবিধা আৰু এটা কথা ধৰি লওক মানে এইটোতো যে ফিউচাৰ আছে আপুনি এটা কিমান ডাঙৰ ষ্টুডিঅ' খুলিছে বেলেগক শিকাই আছে স্বাৱলম্বী কৰি আছে এতিয়া বহুতে এনেকুৱা আছে যে চাকৰি তাকৰি আজিকালি মানে সহজতে নাপায় ন নিবনুৱাক এনেকৈ পঢ়া শুনা কৰি ঘৰতে বহি থাকে গতিকে এনেকুৱা বেকিং ক্লাছ ষ্টাৰ্ট কৰি এনেকৈ কেক বনাই পেলাই নিজৰ কেৰিয়াৰটো ষ্টাৰ্ট কৰিব পাৰে আৰু মানে কেৰিয়াৰ এটা ভাল কেৰিয়াৰ আছে বিৰাট ধুনীয়াকৈ পাৰে হিমাশ্ৰী তাৰমানে মোৰে নিজৰ ষ্টুডেণ্ট তুমি যদি ধৰি লোৱা কেকৰ অৰ্ডাৰ দিব লাগে কেকৰ অৰ্ডাৰে তুমি এমাহ দুমাহ আগতে ডেট ল'ব লাগিব ইমানেই মানে এনেকুৱাও আছে আৰু মানে ইনকামৰ কথা কমা সুধিব বিচাৰোঁ দেই ষ্টুডেণ্টৰ ইনকাম মানে কিমানমানকৈ মান্থলি কিমানমানকৈ হয় সবৰেতো বেলেগ বেলেগ কিন্তু একদম সঁচাকৈ ক'বলৈ গ'লে মোৰ এনেকুৱা ষ্টুডেণ্টো আছে যোনে মান্থলি মানে 5 to 6 lakhs ইনকাম কৰে 5 to 6 lakhs এক মাহত গতিকে ভাবক মানে এজন ষ্টুডেণ্টে যদি 5ৰ পৰা 6 লাখ টকা ইনকাম কৰিব পাৰে বাৰটো মই কৈ দিলোঁ আৰু আপোনালোকে নিজে ইমানটো গেছ কৰক কিমান ইনকাম কৰিব হয় বাৰু আৰু এটা কথা নিজৰো অকণমান কোৱালিটি থাকিব লাগিব দেই আৰু কষ্ট কৰিব লাগিব যিকোনো কামতে কষ্ট আছে আৰু তোমাৰ কাম ভাল হ'লে মানুহ নিজে নিজে আহিব তোমাৰ ওচৰত গতিকে কাম ভাল হ'বই লাগিব আৰু যিহেতু নৰ্থ ইষ্টৰ বেলেগ বেলেগ জেগাৰ পৰা ইয়াতে আহি শিকে পুৰুষ মহিলা চবেই শিকিব পাৰে মই কৈছোৱে কিন্তু ছোৱালীৰ কাৰণে বা স্পেচিয়েল লেডিজৰ কাৰণে তোমাৰ কি হয় ধৰিলে আহি পেলাই বহুতে এনেকৈ ভাবে ক'ত থাকিম কি কৰিম এনেকুৱা তো তাৰ কাৰণে ব্যৱস্থা আছে আমাৰ পি জি আছে নিজৰে আছে গতিকে তাতে ষ্টুডেণ্টে থাকিব পাৰে আৰু চব সুবিধা আছে গতিকে তাৰ কাৰণে একো চিন্তা কৰিব নালাগে সেইটোও আমাৰ ব্যৱস্থা কৰি দিয়া আছে আৰু মোৰ ষ্টুডেণ্টবিলাক তাতেই থাকে আৰু খুব ভাল পায় ঘৰুৱা এটা পৰিৱেশ হয় ধৰি লওক আপোনাৰ এটা ট্ৰেইনিং ল'বৰ কাৰণে ফিজ কিমানমানকৈ তেনেকৈ দিব লগা ফিজবিলাক আচলতে ক্লাছ লৈ বেলেগ বেলেগ হয় ধৰি লওক আমাৰ যেনেকৈ একদম দুদিনীয়া ক্লাছৰ পৰা আৰম্ভ হয় সেইটো 5000 হয় সেনেকুৱা আৰু তাতে তোমাৰ চব ইনক্লুডেড হয় ফিজটোতে চব থাকে যি যি বস্তু ইউজ হ'ব গোটেইকেইটা ক্লাছত চব আমিয়ে দিওঁ তেওঁলোকে একো আনিব নালাগে আৰু নিজে যি যি বনাব তেওঁলোকে লৈ যাব পাৰিব সেইকেইদিন মানে চবেই বেকাৰীয়ে খাই থাকিব যিমান আহে ইয়াতে খুব খাই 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 মানে সদায় লৈয়ে যায় মোক সোধে চবেই ফটো দেখিলে কি কৰে আপুনি কেকবোৰ ইমান নাই নাই চব ষ্টুডেণ্টে লৈ যায় চবেই খাই কেক পাৰ্টি আৰু কেক পাৰ্টি 5000 টকা দি পেলাই এইটো আপোনালোকে গম পাইছে 5000 টকা এটা ক্লাছত আৰু বেলেগ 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 কোৰ্চ আছে তথাপিও সেই 5000 টকা দিয়ে ধৰি লওক মই উদাহৰণটো দিছো আৰম্ভণি আৰম্ভণি 5 লাখ 6 লাখ মাহত একদম সঁচা কথা গতিকে আপোনালোকে যিসকলে মানে ধৰি লওক এইখিনিৰ প্ৰতি ইণ্টাৰেষ্টেড হয় আৰু ইণ্টাৰেষ্ট যাৰ থাকে সিহে এইখিনি কাম কৰিব পাৰিব যাৰ ইণ্টাৰেষ্ট থাকে বাৰ লগত যোগাযোগ কৰিব বাৰ লগত যোগাযোগ কৰি ধুনীয়াকৈ আহি যাব তেতিয়া বাই ধুনীয়াকৈ আপোনালোকে ট্ৰেইনিং দি শিকাই দিব আৰু নাম্বাৰটো মই আপোনাক দি দিম মোৰ নাম্বাৰটো মই কৈ দিছোঁ 7002069573 তাতে মোক হোৱাটছএপ কল দুইটা কৰিব পাৰে ডাইৰেক্ট মোৰ লগত কথা পাতিব পাৰে তেতিয়া পাই যাব পাই যাব আৰু এইখিনিতো পাতি ল'ব আপোনাৰ কিবা মানে ধৰি লওক পুৰা দুখ লগা কিবা এটা চেপ্টাৰ আছে নেকি দুখ লগা জীৱনত দুখ লগা চেপ্টাৰটো বহুত থাকে যেনেকৈ ভাল লগা থাকে দুখ লগাও থাকে আৰু দুখ লগা নাথাকিলে আমি ভাল লগাটোও চাগে অনুভৱ কৰিব নোৱাৰোঁ
গতিকে কিছুমান বস্তু ইতিয়া ধৰি লোৱা অকণ বেলেগ হৈছে প্ৰথমতে অলপ ষ্ট্ৰাগল সবৰে থাকি সেই বস্তুবিলাক লাহে লাহে বস্তুবিলাক সলনি হয় আৰু মই কিন্তু এটা কথাই কম জীৱনত যিয়েই কাম নকৰা যেনেকেই নকৰা কিয় সবতকৈ বিশ্বাসযোগ্য মানুহজন হয় তুমি সদায় নিজেই নিজতকৈ বেছি বিশ্বাস কাকোৱে কৰিব নোৱাৰি মানে যিমানটো দেখিলোঁ মই জীৱনটোত গতিকে তাতকৈ বেলেগ কথা একো নাই নিজতকৈ বিশ্বাস বেলেগক কৰিবও নালাগে আৰু মই ভাবোঁ নিজৰ কাৰণে নিজেই যথেষ্ট বেলেগ কাৰো সহায় নালাগে খালি তুমি যদি নিজেই ষ্ট্ৰং তোমাৰ মানসিকভাৱে তুমি নিজক ষ্ট্ৰং কৰি ৰাখিবই লাগিব কাৰণ নিজৰ কাৰণে সদায় নিজেই চিন্তা কৰিব লাগিব হয় নাই কোনেও চিন্তা কৰি নিদিয়ে কাৰণ সমস্যাৰ শেষ নাই সমস্যা বহুত থাকে জীৱনত ধৰি লওক ক'লে আজি হয়তো শেষেই নহ'ব কিন্তু তাৰ মাজতে আমি সংগ্ৰাম কৰিব লাগিব থাকিব লাগিব আৰু নিজৰ কামটো ভালকৈ কৰিব লাগিব একদম পূজাৰ নিচিনাকৈ নিজৰ কামটো কৰিব লাগিব নিজৰ কামটোৰ প্ৰতি যাতে শ্ৰদ্ধা থাকে মানুহৰ বাকীবিলাক ৰাস্তা নিজে নিজেই মই ভাবোঁ ভগৱানে খুলিয়েই দিয়ে মানে মই নিজে মানে তাৰ প্ৰমাণ আৰু ৰিচেণ্টলি যিহেতু মই শিল্পা শেট্টিৰ কথা ক'লোঁ এৱাৰ্ডটো পালোঁ সেইটো বিৰাট হেপী ভাল লাগিলে কিন্তু আচলতে মানে কি হয় শিল্পা শেট্টি সদায় মোৰ বিৰাট ফেভৰেট এক্ট্ৰেছ আছিলে দেই মানে তেওঁৰ পাৰ্চনেলিটিটো খুব ভাল লাগে মোৰ আৰু তেওঁৰ লাইফষ্টাইলটো মোৰ ভাল লাগে আৰু খুব তেওঁ হেল্ডি লাইফ এটা তেওঁ লিড কৰে আৰু মই তেওঁক ফল' কৰোঁ লকডাউনত তেওঁ ফল' কৰিছিলোঁ যে না মই ক্ষীণাই গ'লোঁ এতিয়া বহুত শকত হৈছিলোঁ তাৰপিছত শিল্পা শেট্টিৰ ল'ৰাটোৰ নাম ভিয়ান ভিয়ান আছিলে তো মোৰ ল'ৰাটোৰ নাম সেইকাৰণে ভিয়ান ৰাখিছিলোঁ কিন্তু আকৌ মই ভবা নাছিলোঁ যে গৈ পেলাই আকৌ শিল্পা শেট্টিয়ে কেতিয়াবা মোক এৱাৰ্ড দিব মানে সেইটো মানে লাইক ড্ৰিমছ কাম ট্ৰু আৰু খুব মেমৰেবল মোমেণ্ট ডাঙৰ কথা বহুত ডাঙৰ কথা আৰু ভাবিছিলোঁ দেই ধৰি লোৱা কেতিয়াবা কি হয় কিছুমান চেলিব্ৰিটি বিশেষকৈ বলিউড ষ্টাৰ আমাৰ খুব ভাল লাগে আমি খুব চিনেমাত দেখোঁ ভাল লাগে কিন্তু লগ পালে সেই বস্তুটো নাথাকে কিছুমানৰ বৰ এটিটিউড থাকে বা অলপ ভাল নালাগে আৰু ন তাৰপিছত ইমেজটো বেয়া হৈ যায় মানে কিন্তু মই আকৌ ভাবি ভাবি গৈছোঁ দেই শিল্পা শেট্টিক লগ পাম ভালেই হওক আৰু দেই নহ'লে মোৰ ইমেজটো বেয়া হ'ব নালাগে কিন্তু লাকিলি তেওঁ বহুত ভাল একদম যেনেকুৱাকৈ মানে আমি দেখি থাকোঁ ফূৰ্তি চুটি কৰি ভাল পায় একদম পূৰা যেনেকৈ ফূৰ্তি চুটি কৰে মানে ফান লাভিং হয় আৰু এট দ্য ছেইম টাইম ফুডি একেই ভাল লাগে সেইকাৰণে বহুত ভাল লাগে আৰু ভাল লাগিলে লগ পাই তেওঁ ক'লো মই মোৰ মনৰ কথাখিনি তেওঁ খুব ধুনীয়াকৈ ৰেছপণ্ড কৰিলে খুব ভাল লাগিলে অসমৰ পৰা তেওঁলৈ মই আছাম টি লৈ গৈছিলোঁ তেওঁক দিলোঁ আৰু তেওঁ খুব মানে ভাল পাইছে মোৰ ল'ৰাটোৰ কথাও ক'লোঁ তেওঁ মানে আচৰিত হৈছে যে ঠিক আছে মানে তেওঁৰ ল'ৰাটোৰ নাম ভিয়ান কাৰণে মই দিছিলোঁ ভাল লাগে মোৰ আৰু ভিয়ানৰ মিনিংটো একচুৱেলি আৰ্টিষ্ট হয় আৰ্টিষ্ট আৰু এটা গুড নিউজ আছে আচলতে এইখিনিতে মই কৈ দিওঁ এইবাৰ তাৰমানে ইণ্ডিয়া টুডে যিখন মেগাজিন হয় সবেইটো জানেই আৰু বেলেগকৈ পৰিচয় কৰি দিব নালাগে যিহেতু ৱুমেনছ ডে আহি আছে গতিকে তাতে এইবাৰ মোৰ এটা আৰ্টিকেল এটা পাব্লিছ হ'ব তো সেইটোৰ কাৰণেও খুব ভাল লাগি আছে তাতে মানে টপ 8 নে 10 এনেকুৱা মানে ৱুমেনছ হেৰি আৰু তোমাৰ এচিভাৰ্ছ ইণ্ডিয়ান সেইখিনিৰ মাজত এবাৰ মই মানে ওলাম আৰু সেইটো একদম দিম আৰু সেইটো কাৰণেও এটা ভাল নিজকে লাকি বুলি ভাবিছোঁ চ' এইখিনি তোমাৰ গম পালোঁ নেক্সট কেনেকুৱা ধৰণৰ প্লেনিং হ'ব আপোনাৰ বিজনেছক লৈ প্লেনিংটো বহুত আছে চাওঁ কিমান দূৰ সফল হয় কিন্তু প্লেনিং আছে ধৰি লোৱা যিমান পাৰোঁ আৰু বেছি ভালকৈ চবতে কৰিবলৈ মন আছে এতিয়া বহুতে এনেকৈ সোধে যে আমাৰ ইয়াতে আপোনাৰ ব্ৰাঞ্চ নাই নেকি বা ইয়াতে আছে নেকি আমি ইয়াতে শিকিলোঁ হয় গতিকে ফিউচাৰত এইটো মোৰ প্লেনিং থাকিব যাতে মই গুৱাহাটীৰ বাহিৰেও বেলেগ বেলেগ জেগাতো যাতে মই ব্ৰাঞ্চ খুলিব পাৰোঁ যাতে চবৰে কাৰণে খুব সুবিধা হয় শিকিবৰ কাৰণে শিকোৱাটোৱে মেইন টাৰ্গেট আৰু মোৰ আৰু মই কিন্তু শিকোৱাৰ ক্ষেত্ৰত 100% দিবলৈ চেষ্টা কৰোঁ কাৰণ বহুতে ধৰি লোৱা মই নিজে দেখিছোঁ মই মানে অডিয়েঞ্চকো ক'ম এটা কথা যে পটককৈ গৈ পেলাই এটা জেগাত শিকিব নালাগে মই কোৱা নাই যে মোৰ তাতে শিকক একদম মানে এইটো বস্তু চাব লাগে যে তেওঁলোকে য'ত শিকে আজিকালি বহুতে বহুত ভাল কেক বনায় বা বহুত ভাল বেকাৰীৰ কাম কৰে কিন্তু যেতিয়া শিকোৱাৰ ক্ষেত্ৰত আহে নহয় তুমি ফটোজবিলাক চালে মই অনুভৱ কৰোঁ শিকোৱাৰ ক্ষেত্ৰত ষ্টুডেণ্টক সদায় কঞ্জুচি কৰে ভালকৈ নিশিকায় মানে ভাবে নেকি নিজৰ গোটেইখিনি লৈ ল'ব নেকি এনেকৈ ভাবে নেকি চাগে দেই কিন্তু মোৰ সেই বস্তুটো নাই মই আকৌ ভাবোঁ যে গোটেইখিনি দিওঁ যে আহিছে যেনেকৈ সিহঁতে ফুললি ছেটিছফাই হৈ যাব লাগিব আৰু গোটেই কামটো অলপ ইউনিকলি জানিলেহে তাহাঁতেও ভৱিষ্যতে ভাল কাম কৰিব পাৰিব তেতিয়াহে আকৌ তেওঁলোককো বিচাৰিব বেলেগে কিন্তু মোৰ কথাটো তেনেকুৱা আৰু সেইটোৱে
So, number two already by colleague. Mommy screen on DD, Mapolaka Jabo, Jugaju Koribo, or move Hood Halagi, Kotavana, can you buy a beard Halley? Say, I to mark them on a site of Puno. To my lagging them corres, Salimu Mayokoi. As you could Halagi lock by, to me Zenequa camera, Hosaka to me Tenequa. Real, I don't know. Okay, because I'm more of Halleg and Jodi have a look of Halleg, subscribe, Facebook, or follow, or share. Bye bye.